পোকে খতা অৱলম্বন কৰিব লাগে আৰু পোকে খোৱাৰ পাছত কি কৰিব পাৰি পোকে খোৱা বা সৰু লৰা ছোৱালীৰ ক্ষেত্ৰতো হব পাৰে আমাৰ শিশু অৱস্থাত ল'ৰা ছোৱালীৰ কি কি কেয়াৰ নললে দাঁতৰ পাছলৈ সমস্যা হব পাৰে আৰু দাঁতৰ পৰা তেজ ওলোৱা সমস্যা আৰু পায়েৰীয়া ৰোগ পায়েৰিয়া ৰোগ কেনে ধৰণৰ হয় পায়েৰীয়া ৰোগটো

আমাক কেনেদৰে সহায় কৰে আৰু কি খাদ্যভাৱন কৰিব লাগে কেঞ্চাৰ হস্পিটেল মগতে কাম কৰিছিলোঁ মই এবছৰ তাতে মই দেখা পাওঁ কেঞ্চাৰ ৰোগীসকল কিমান বেয়া লাগে কিমান দুখ মনেৰে মই মই সদায় প্ৰত্যেক দিনা আমাৰ ৰাতিপুৱা ওলাই যাওঁ মই ভাবোঁ যে কেঞ্চাৰ পেচেণ্ট লগ পাওঁ আমাৰ যিবা কি ধৰণৰ কেঞ্চাৰ পেচেণ্ট লগ পাওঁ তেওঁলোকৰ লগত মোৰ কথা বতৰা হয় মোৰ বিৰাট মনটো বেয়া লাগে কিন্তু মই ভাবোঁ যে কেঞ্চাৰ বস্তু আমি ভয় খাবলগীয়া মানে ৰোগ নহয় আমি যদি আমাৰ নিজৰ হেল্থ মেইনটেইন কৰোঁ ধৰক আপোনাৰ ৰাতিপুৱা শুই উঠি আপুনি অলপমান সময় খোজকাঢ়িলে নমস্কাৰ বন্ধুসকল মই অংকুৰে পুনৰ আপোনালোকক ডেণ্টিষ্ট ডক্টৰ হোমেধা শৰ্মা বাৰ কাষত বাৰ পৰা কিছু কথা দাঁতৰ বহু সমস্যা থাকে দাঁতৰ সমস্যাৰ বিষয়ে নমস্কাৰ মোৰ খুব ভাল লাগিছে তুমি আহি চান ইণ্টাৰভিউ এটা দিব পাৰিম বহুদিন হ'ল মই প্ৰেক্টিচ তেনেকৈ মই চলোৱা নাই যদিও মই চাকৰি কৰোঁ আয়ুস্মান ভাৰত মেডিকেল অফিচাৰ হয় আৰু মই ছাইডত মই ডেণ্টিষ্ট হিচাপেও মই কাম কৰি আহিছোঁ আৰু কৰি যাম আশা কৰোঁ আপোনালোকে সকলোৱে আশীৰ্বাদ দিব মোক যে দাঁতৰ বিষ হৈছে কিনো আৰু দেখাম দন্ত চিকিৎসক নিজে ঠিক হ'ব তেনেকে ভাবি ভাবি কিন্তু আমাৰ দুপাৰী তাত আছে ডেণ্টিষ্ট বা লিমত প্ৰথম কথা যে দন্তক্ষ ৰোগ কিয় হয় কিয় মানে আমাৰ বেকটেৰিয়া এটাছ মিউটেন্স বুলি এটা বেকটেৰিয়া থাকে সেই বেক্টেৰিয়াটো আমাৰ বহুতো খাদ্য আমি যেতিয়া খাওঁ বেছি কাৰ্বহাইড্ৰেট ৰিচ ফুড চুগাৰ ৰিচ ফুড কিছুমান আপোনাৰ কেনেকে কৰিব লাগে কিমান সময় কৰিব লাগে টেকনিক ভাল নহ'লে হয় কিছুমানৰ আপোনাৰ দেখো যে জেৰছ টমি তাৰমানে মুখত যেতিয়া চেলাইবাটো কমি থাকে চেলাইবা কেতিয়া কমে যেতিয়া মানে কিছুমান মেডিকেচন লয় কিছুমান মেডিচিন হ'ব পাৰে মুখখন মানে ড্ৰাই হৈ থাকে এইটো জেৰষ্টমিয়া বুলি কওঁ আমি ডেণ্টিষ্টত ডেণ্টেল সেয়াত থিয় হয় বা তেনেকুৱা সেইখিনি যেতিয়া মুখখন ড্ৰাই হৈ থাকে তেতিয়া আমাৰ চেলাই বা হাইড্ৰেট হৈ নাথাকিলে আমাৰ তেতিয়া কিছুমান ডেণ্টেল কেভিটি আমি দেখা দিয়া ফিল কৰো দন্তক্ষ ৰোগো কেনেকুৱা হয় প্ৰথম আপোনাৰ আমি গম নাপাম যে দাঁতত পোকে খাইছে সৰু সৰু অলপ অলপকে কলা পৰিব তাৰপিছত দন্তক্ষে মানুহে পোক নত নাথাকেৰিয়া হয় যোনটো মানে আমাৰ গলি যায় আমাৰ মানে বেক্টেৰিয়া মুখৰ ভিতৰত গলি যায় গলি পেলাই কিছুমান সেই হেবিটৰ কাৰণে তাৰপিছত এটা এচিড ফৰ্মেশ্যন হয় এচিড ফৰ্মেশ্যনটো হোৱাৰ লগে লগে আমাৰ কিছুমান বেক্টেৰিয়া সেই মানে প্ৰচেছটো আৰম্ভ হয় সেইকাৰণে নহয় আমাৰ পেটৰ ৰোগতো আমাৰ কিছুমান সমস্যা দেখা দিয়ে যদি আমি ভালকে মেইনটেইন নকৰো সেইকাৰণে আমি দুবাৰ ব্ৰাছ কৰিব লাগে দুবাৰ মানে ৰাতিপুৱা শুই উঠাৰ পিছত আৰু যেতিয়া আমি শুই শুব যাম তাৰমানে ৰাতি যেতিয়া আমি শুব যাম তেতিয়া দুবাৰকে ব্ৰাছ কৰিব লাগে তাৰমানে

আৰু মাউথ ৱাছ আমি শোৱাৰ আগত শোৱাৰ মেজাৰমেণ্ট থাকে সেইখিনি লৈ পেলাই আমি মুখত কুল খুলি এক মিনিটমান মুখত লৈ পেলাই আমি ধূপ পেলাই দিব লাগে মানে যোনটো আমি সেয়া বুলি কওঁ তাৰপিছত একদম পানী খাব নালাগে একেবাৰে শুই যাব লাগে সেইখিনি হ'ল তাৰপিছত দন্তক্ষ ৰোগীটা ৰোগৰ আমি ট্ৰিটমেণ্ট কিন্তু জানিব খোজে যে ট্ৰিটমেণ্ট কি হয় প্ৰথম কথা আমি জমা হয় সেই ষ্টনছ বিভিন্ন জমা হ'ব পাৰে আপোনাৰ দন্ত চিকিৎসকৰ আমি ছয় মাহ মূৰে মূৰে মানে তাৰমানে বছৰ দুবাৰকে আমি চেকআপ কৰিবই লাগে সেইটো মেণ্ডেটেৰী হয় আৰু সেই চেকআপৰ জৰিয়তে আমি গম পাম আমাৰ মুখত কিমান কেলকুলাছ হৈছে কিমান বুলি কওঁ মানে পাথৰ জমা হোৱা বুলি কয় যোনটো আমাৰ স্কেলিঙেৰে আমি চাফা কৰিব পাৰো স্কেলিং মানে স্কেলাৰ আমাৰ অকল আমি মানে ঘৰত কৰিব নোৱাৰো সেইটো আমি দন্ত চিকিৎসা বা ক্লিনিকত যাব লাগিব স্কেলিং স্কেলাৰ ব্যৱহাৰ কৰে যাৰ থ্ৰুৱে আমি ষ্ট'ন এতিয়া কিছুমানে দেখা দিয়ে যে আমাৰ মুখত হয় দাঁত হয় কিয় হয় আমাৰ দুটা কাৰণ থাকে সেইটো ষ্টেইনছ বুলি কওঁ আমি এক্সট্ৰেঞ্চিক বা ইনট্ৰেঞ্চিক ষ্টেইন ইনট্ৰেঞ্চিক ষ্টেইনছ আমাৰ ভিতৰৰ কিছুমান মেডিকেচনছ হ'ব পাৰে কেতিয়াবা আমি খাব পাৰোঁ আমাৰ কুল ড্ৰিংকছ বেছি মানে সেই ৰঙীন পানীৰ জৰিয়তে হ'ব পাৰে সেইটো আৰু এক্সট্ৰেঞ্চিক মানে বাহিৰৰ পৰা তাৰমানে দাঁতত অৰেল হাইজিন মেইনটেইন নকৰিলে এক্সট্ৰেঞ্চিক ষ্টেইন দেখা দিব পাৰে সেইটো আমাৰ

অকল সৰু ল'ৰা ছোৱালী বুলি নহয় দাঁতৰ এডাল্ট বা অল্ড এজতো দেখা দিব পাৰে কিন্তু বেছিভাগ আমাৰ সৰু ল'ৰা ছোৱালী তাত কিয় দেখা দিয়ে কাৰণ সিহঁতৰ আমাৰ যে টেম্পৰী ছয় মাহৰ পৰা মানে টেম্প'ৰেৰী দাঁত যোন আমাৰ পাৰ্মানেণ্ট দাঁত আৰু টেম্প'ৰেৰী দাঁতে ছয় মাহৰ পৰা টেম্প' টেম্পৰী দাঁতবোৰ ফুৰিব আৰম্ভ কৰে আৰু পাৰ্মানেণ্ট দাঁত মানে হ'ব গ্ৰথ হোৱা প্ৰচেছ আৰম্ভ হয় আৰু ষোল্ল বছৰলৈ গোটেইখিনি দাঁত ফুৰি বা

তাৰমানে যেতিয়া আমাৰ বাচ্ছাতে মানে ধৰক একদম কেচুৱাত আমি কি কৰিব লাগে সৰু আঙুলিত আমি কপা অলপ দি পেলাই তাৰমানে মেৰিয়াই পেলাই আমি সেই গামছ বোৰত আমি মাছাজ কৰিব লাগে সৰু লৰা ছোৱালী তেতিয়া কি হয় ব্লাড চাৰ্কুলেশ্যনো হয় অকল সৰু বাচ্ছা বুলি নহয় আমি টিনেজৰতো পাৰো যেতিয়া মানে তাত সেয়া হৈ থাকে যেতিয়া কপাতো আমি মাছাজ কৰিব লাগে মানে দুই মিনিট বা এক মিনিট কৰিলে মানে সেই বস্তুটো বহুতখিনি কেয়াৰ লোৱা যায় ব্ৰাছটো কৰিব লাগিবই ধৰক ফাইভ ইয়াৰ্ছ ফ'ৰ ইয়াৰ পৰা আৰম্ভি হয় সৰু ব্ৰাছ পায় বাচ্ছা ল'ৰা ছোৱালীৰ কাৰণে বা ফ্লৰাইডযুক্ত টুথপেষ্ট পাই তেনেকুৱা সেইখিনি ইউজ কৰি থাকিলে বা ব্ৰাছ কৰি থাকিলে নৰ্মেল কেয়াৰ সেইখিনি মানে আমি নৰ্মেলি বা আৰু ডেণ্টিষ্ট মানে পেদন্তিক আমাৰ যোনটো এটা বেলেগ ডিপাৰ্টমেণ্ট আছে সেইটো ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমি

কৰি থাকিলে সেইখিনিও সমাধান পোৱা দেখা দিয়ে কিছুমান মেডিচিনছ আমি এণ্টিবায়টিক দিওঁ বা তেনেকৈ বেলেগকৈ মেডিচিনছ আছে যোনটো ডেণ্ট মানে ডেণ্টিষ্ট বা স্পেচিয়ে স্পেচিয়েলাইজেচন কৰা তেওঁলোকেহে দিব পাৰে নিজে কিন্তু গ্ৰহণ কৰিব নালাগে মেডিচিনছ কিছুমান সেইখিনিয়ে আৰু

মানুহে ভাবে যে এনিমেলটো আমাৰ ক্ষেত্ৰত ক্ষয় যাব সেইটো নহয় একেবাৰে মিছা কথা সেইটো মানুহৰ ভয় এটা সোমাই গৈছে এইটো মোক প্ৰত্যেক যিমান পেচেণ্ট আহে সিমানেই সুধে যে মোৰ স্কেলিং কৰিলে মোৰ ডাক্তৰ

লেয়াৰ আছে এনে ডেণ্টিন আৰু পাল্প যেতিয়া পাল্পত আমাৰ নাৰ্ভ থাকে নাৰ্ভ ভেচেলছ থাকে ব্লাড ভেচেলছ থাকে এইখিনি আমাৰ যেতিয়া আমাৰ পাল্পলে গোটেই ৰোগটো মানে দেখা দিয়ে ডিপ যেতিয়া আমাৰ সোমাই যায় মানে বেকটেৰিয়া তেতিয়া আমাৰ পাল্পত কেতিয়াবা বিষটো নন ভাইটেলো হয় ভাইটেল নন ভাইটেল দুটা ৱৰ্ড আমি ইউজ কৰিব পাৰো নন ভাইটেলত আমি ভাবো যে দাঁতটো মৰি গৈছে একো নহয় এতিয়া কিন্তু নহয় পিছত বহুত বিপদজনক হ'ব পাৰে সেইকাৰণে আৰ চি টি কৰিব পাৰে ৰুট কেনে ট্ৰিটমেণ্ট যোনটো মানে বিষত ৰুট কেনাল ট্ৰিটমেণ্ট হয় এক্স ৰে কৰি পেলাই গম পাম যে কিমান দূৰলৈ গৈছে পাল্পত ইন ইনফেকচনটো মানে ইনফেকচনো হয় পিছত হ'ব পাৰে সেইকাৰণে এক্স ৰে কৰো এক্স ৰে কৰাৰ পিছত আমি গম পাওঁ যে কিমান দূৰলৈ গৈছে তেতিয়া আমি ঈদৰ আমি যদি ডেণ্টিনলৈ থাকে তেতিয়া আমি অকল সেয়া কি বুলি কয় আৰ চি টি টো আমাৰ পাল্পলে যায় এতিয়া আমি দেখো যেতিয়া পাল্পলে আমাৰ ইনফেকচনটো যায় তেতিয়া আমি আৰ চি টি ক'লো ৰুট কেনে ট্ৰিটমেণ্ট ৰুট কেনাল ট্ৰিটমেণ্টত আমাক যদি আমি দেখো যে আমাৰ কেৰিছটো অকল ডেনটিনলৈ গৈছে তেতিয়া আমি ফিলিং কৰিব পাৰো ফিলিঙো হৈছে আপোনাৰ কম্পজিট ফিলিং যোনটো আমি এতিয়া মানুহে এতিয়া বহুতো আমাৰ দেখো যে বহুত এস্থেটিক আমি বগা আমাৰ গোটেইখিনি এটা যদি আমি তেতিয়া মানুহে ভাবিব যে সেইকাৰণে আমাৰ আজিকালি কম্পজিট বুলি ফিলিং এটা ওলাইছে যোনটো আমাৰ দাঁতৰ ৰঙৰ ৰঙৰ মিলি থাকে সেইটো এটা ডেণ্টিনত যদি কেৰিছটো ডেণ্টিনলৈ আহে নহ'লে পিছত যদি পাল্পলৈ আহে তেতিয়াহ'লে কিন্তু আৰ চি টি কৰিবই লাগিব আৰু পিছত যদি চাৰ্জাৰী কৰো

যোনটো আমাৰ উত্তৰ পূৰ্ব পূৰ্বাঞ্চলত মানে কিমান দেখা দিয়ে কেঞ্চাৰ অকল কেঞ্চাৰ হাপ বুলি কয় সঁচা কথা কাৰণ আমাৰ এতিয়া যিমান আমি ফাইভ টু টেন ইয়াৰ আগত আমি কেঞ্চাৰ ডায়েগনছ হৈছিলে কিন্তু এতিয়া আমাৰ দেখিছো যে টেন টুৱেণ্টি থাৰ্টি পাৰ্চেণ্ট আমাৰ বাঢ়ি গৈছে একদম আৰু আমি বিব কেঞ্চাৰ হস্পিটেল মগতে কাম কৰিছিলো মই এবছৰ তাতে মই দেখা পাওঁ কেঞ্চাৰ ৰোগীসকল কিমান বেয়া লাগে মই মই সদায় প্ৰত্যেক দিনা আমাৰ ৰাতিপুৱা ওলাই যাওঁ মই ভাবোঁ যে কেঞ্চাৰ পেচেণ্ট লগ পাওঁ আজি বা কি ধৰণৰ কেঞ্চাৰ পেচেণ্ট লগ পাওঁ তেওঁলোকৰ লগত মোৰ কথা বতৰা হয় মোৰ বিৰাট মনটো বেয়া লাগে অৰেল কেঞ্চাৰ হ'ব পাৰে মানুহৰ বহুতো আমাৰ দেখো গাইন গাইনিকলজিকেল যোনটো আমাৰ কেঞ্চাৰ মানে অ'মেনৰ ক্ষেত্ৰত ছাৰ্ভাইকেল কেঞ্চাৰ হওক বা এনি ৰিলেটেড আমাৰ কেঞ্চাৰ হওক তাৰপিছত আমাৰ অকল সেইটো বুলি নহয় ষ্টমক কেঞ্চাৰ মানে পেটৰ কেঞ্চাৰ হ'ব পাৰে বহুতো আজিকালি কেঞ্চাৰ দেখা দিয়ে এতিয়া আমাৰ মই কেঞ্চাৰ মই নাজানো কিমান দূৰত দূৰলৈ মানে সমাধান কৰিব পাৰে কেম'থেৰাপী আছে কিমান চাৰ্জাৰী আছে ওলাইছে কিন্তু মই ভাবোঁ যে কেঞ্চাৰ বস্তু আমি ভয় খাবলগীয়া মানে ৰোগ নহয় আমি যদি আমাৰ নিজৰ হেল্থ মেইনটেইন কৰোঁ ধৰক আপোনাৰ ৰাতিপুৱা শুই উঠি আপুনি অলপমান সময় খোজকাঢ়িলে

চল্লিশ মিনিট খোজ কাঢ়া দেখিছিলো ইউৰোপৰ ফালে ধৰণৰ মানে গাড়ী মটৰ ইমান ব্যৱহাৰ নাই চাইকেল খালী চাইকেল সৰু বাচ্ছাৰ পৰা বুঢ়া মানুহে চাইকেল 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 মই ইমান ভাল লাগিছে তেওঁলোক এভ্ৰিটাইম ফিট হৈ থাকে ভাল ভাল বস্তু খাই হ'ব পাৰি কেতিয়াবা অফিচৰ মাজত বাৰ্গাৰে খালি কিবা কিন্তু তেওঁলোকে নিজক বেলেঞ্চ কৰি ৰাখে সেইটো বহুত ডাঙৰ কথা মই শিকি আহিলো তাৰ পৰা ছেকেণ্ড কথা মই ক'ম যে মই মই নিজে এক্সপিৰিয়েঞ্চ মানো মই নিজে য়োগা কৰো য়োগা মই ৰাতিপুৱা শুই উঠি মই আমাৰ মহৰ্শি বিদ্যা মন্দিৰৰ ওচৰত সিদ্ধি য়োগা বুলি আছে তাতে মই য়োগা কৰো খুব ভাল ডক্টৰ অনিল বুলি তেওঁ খুব ধুনীয়াকৈ আমাক যোগা শিকায় কিন্তু মই অকল য়োগা এতিয়া বুলি নহয় মই আজিৰ পৰা দহ বাৰ বছৰ ধৰি মই য়োগা কৰি আছো আৰু কেতিয়াবা ৰাতিপুৱা উঠিব বৰ এলাহ লাগে কিন্তু নহয় পিছত ভাবোঁ যে নাই মই নিজৰ হেল্থ মেইনটেইন কৰিবলৈ মই যোগা কৰিবই লাগিব মই যোগাসন কৰিবই লাগিব আৰু যোগাসনৰ লগতে প্ৰাণায়াম তাৰমানে ব্ৰিডিং এক্সাৰচাইজ আমাৰ ব্ৰিডিং এক্সাৰচাইজ খুব দৰকাৰী আমাৰ যেতিয়া উশাহ নিশা আমি ধুনীয়াকৈ আমাৰ

আমাৰ মাছলছ হওক হাতৰ মাছলছ হওক লুজ হৈ পেলাই পিছত বিষ হ'ব ধৰে আৰ্থ্ৰাইটিছ হয় বহুতো ধৰণৰ বেমাৰী দেখা দিয়ে সেইকাৰণে আমি কি কৰোঁ মাছল টাইটনিঙৰ কাৰণে আমি যোগা চৰি জিম কৰো জিমিং যোনটো মতা মানুহেতো কৰা দেখা পাওঁ মাইকী মানুহৰ বহুত প্ৰয়োজন কৰিবলৈ তাতে বহুত এতিয়া তাতে যদি ট্ৰেইনাৰ ল'ব বিচাৰে আপুনি ট্ৰেইনৰ সহযোগ লৈ পেলাই আপোনালোকে জিম কৰিব পাৰে নহ'লে নিজেও লাহে লাহে

বেলেঞ্চটো মই মই নিজে ঠিক কৰিব পাৰো সেইটো আমি অনবৰত আমাৰ যিমান সমস্যা আমি খোজকাঢ়ো আমি নিজকে স্বাস্থ্যবান ৰাখিব চেষ্টা কৰো মই ভাবো যে বহুতো ডিপ্ৰেশ্যন এনজাইটি পেচেণ্টছ এতিয়া যিমান আমাৰ দেখা পাওঁ কেঞ্চাৰৰ লগে লগে কিন্তু এনজাইটি ডিপ্ৰেশ্যন পেচেণ্টছো বহুত আহে মই দেখি দেখা পাওঁ যে বহুতো মানুহে ও ওচৰত যাই নিজক ঠিক কৰিবলৈ কিন্তু অলপ যদি আপোনালোকে নিজা ববিয়াকে চেষ্টা কৰে নিজকে যোগাসন প্ৰাণায়াম গোটেইখিনি এক্সাৰচাইজ কৰি পেলাই তেতিয়া বহুতো সমস্যাৰ সমাধান হব পাৰে